মানে তোমাক ভালে লাগিলে ইয়াত অহা কাৰণে ধুনীয়াকৈ ইয়াৰ গৰু চৰি আছে গেলা বৰখী না ভাল বৰখী মোৰ ভতিজাজনীয়ে কান্দি আছে মানে মাকে মাৰিলে কান্দি আছে এতিয়া ককাকৰ ওচৰত দি আহিছোঁ বাৰু এতিয়া মনে মনে আছে কলেজত যে গাইছ মই ভিডিঅ' বনাম বুলি কৈছিলোঁ আপোনালোকক কলেজৰ ভিডিঅ'বিলাক মানে মই আপোনালোকক এতিয়া দিবই পৰা নাই মানে ৰাতিৰ পুৱাৰ পৰা বৰষুণ দি আছে এতিয়া অলপ আগতে এৰিছেহে মানে অলপ আগত এৰিছে এতিয়া এতিয়া সময় বাজিলে তিনিটা বাজিছে চাওক এতিয়ালৈকে যদি বৰষুণ দি থাকে মই বাৰু কলেজত ভিডিঅ' কেনেকৈ বনাম বাৰু কওকচোন বাৰু আপোনালোকে সেইকাৰণে মানে মই কলেজৰ ভিডিঅ'বিলাক বনাবলৈ যাব পৰা নাই বতৰ ভাল হ'লে মই কলেজত ভিডিঅ' বনাবলৈ যাম এতিয়া মই ঘৰৰ পৰা ওলাই আহিলোঁ মানে ঘৰৰ পৰা ওলাই আহিলোঁ মানে তামোল এখনো খাই আছোঁ দেই ঘৰৰ পৰা ওলাই আহিলোঁ বিশেষ এটা কামত মানে আমাৰ মায়ে এই চচমা এযোৰ বনাব দিছিলে মানে আৰু কিবা অলপ প্ৰব্লেম হৈছে মানে সেইকাৰণে মানে ইয়াতে আহিছোঁ এতিয়া এই চচমা দোকানখনত আহিছোঁ এতিয়া মা হয়তো ইয়াত ভিতৰত সোমালে নেকি চালোঁ কি হৈছে প্ৰব্লেমটো গাইজ মানে এই মাৰ চচমাযোৰ বিশেষ প্ৰব্লেমটো মানে ইমান হোৱা নাই মায়েহে প্ৰব্লেমটো পাইছিলে মানে নতুনকৈ পিন্ধিছে ন চচমাযোৰ পাৱাৰ থকা চচমা পিন্ধিছে আৰু এই চচমাযোৰ পিন্ধাৰ লগে লগে এইবিলাক অলপ মানে মুভ কৰি থকা দেখে তেনেকুৱা অলপ প্ৰব্লেম এটা পাইছে আচলতে চচমা নিপিন্ধা মানুহ ন চ' চচমাযোৰ দুদিনমান ট্ৰাই কৰিব লাগিব সেই ট্ৰাই কৰাৰ পাছতহে মানে চাওঁ আৰু তাৰপাছতো যদি বিশেষ কিবা প্ৰব্লেম হয় তেতিয়া আকৌ আহিবগৈ লাগিব ঠিক আছে এতিয়া মাও ঘৰলৈ যাবগৈ তাৰপিছতে মই এইফালে এতিয়া যাম আৰু চাই থাকিব আপোনালোকে নমস্কাৰ বন্ধুসকল মনোজ চুতীয়া ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ গাঁৱৰ পৰিৱেশবিলাক বাৰু আপোনালোকৰ কেনেকুৱা লাগে আজি এখন গাঁৱলৈ গৈ আছোঁ গাইছ মানে মোৰ ভিডিঅ'বিলাক আৰম্ভ কৰিলে মই ঢকুৱাখানা চাৰিআলিৰ পৰা প্ৰায়বিলাক ভিডিঅ' আৰম্ভ কৰোঁ হয়নে বাৰু ঠিক আছে বলক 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 আৰম্ভ কৰি দিওঁ আজিৰ ভিডিঅ'টো বলক এইটো ট্ৰেফিক পইণ্ট দেখিছ ন বঢ়িয়া বঢ়িয়া বলক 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 এতিয়া গাইজ মই আহি আহি পালোহি আমাৰ চাৰিকৰীয়া নদীখন মোৰ পাছফালে দেখিছে আপোনালোকে এয়া মোৰ প্ৰায়বিলাক ভিডিঅ'ত ওলাই থাকে চাৰিকৰীয়া নদী আৰু চাৰিকৰীয়া ব্ৰিজ দুখন এতিয়া মানে গৈ আছোঁ আৰু গাঁওখনলৈ চাই থাকিব আপোনালোকে এতিয়া সময়ো অৱশ্যে 3:30 পাৰ হৈ গৈছে আৰু মোৰ হেমলেটত আপোনালোকে এইটো কি দেখিছে চাওক মোৰ যিহেতু গোপ্ৰ' নাই হয় নাই বাৰু মোবাইলটো লগাই লৈ আৰু মানে জেগাবিলাক চাই চাই মানে আপোনালোকক দেখাই দেখাই গৈ থাকিব পাৰি আৰু সেইকাৰণে মানে এইটো এনেকৈ অনলাইনকৈ অৰ্ডাৰ কৰি আনিছিলোঁ চ' এতিয়া লগাই ল'ম মানে আপোনালোকেও চাই গৈ থাকিব পাৰিব অলপ অলপ দেখাম আৰু মানে আমাৰ সেই গাঁওখনলৈ গ'লে কোনফালে কেনেকৈ চাই থাকিব চাই থাকিব চাই থাকিব আৰু এইফালে আমাৰ মানে এই শ্মশানশালীত কিবা কাম চলি আছে এতিয়া এয়া কিবা কাম চলি আছে ইয়াতে চ' চাই থাকক আৰু গৈ থাকক টাইমো যথেষ্ট হ'ল দেই বৰষুণৰ কাৰণে মানে ওলাই আহিব পৰা নাছিলোঁ সোনকালে দেই গাইজ গৈ থাকোঁ এতিয়া ব'লো আম্বেদকাৰ ভৱন মানে আমাৰ চাৰিকৰীয়া ব্ৰিজ দুখন পাৰ হৈ আহি অলপ দূৰ আহিয়ে পায় এইটো আম্বেদকাৰ ভৱন দেই গাইজ ব'লক এইটো ৰাস্তাই যায় গাইজ মাতমৰা আৰু টেকেলি খুটা ঠিক আছে এইফালে গাইজ মানে আমলখি দাংধৰা টাউন তিনিআলি পাৰ হৈ আহিলোঁ আৰু এইখন গাইজ টাউন তিনিআলি টাউন তিনিআলি স্কুলখন এইখন তাৰপাছতে এইটো যিটো ৰাস্তা এইটো সোমাই গৈছে এইটো খলিহামাৰী গাঁও টাউন তিনিআলি এখন দোকান আছে মাংস মাছ কাটে বাঁহৰ মানে ইয়াতে সামগ্ৰী পোৱা যায় জাপি চাপি কৰাহী ডলা চালনি এনেকৈ পোৱা যায় তাৰপাছতে গাইজ এতিয়া আহি আহি এখন ব্ৰিজ পাইছোঁহি ঢকুৱাখানা পৌৰসভা গাইজ মানে ইয়ালৈকে পৰে আজি গাইজ মানে বতৰটো ৰাতিপুৱাৰ পৰা মানে বৰষুণ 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 এতিয়া অলপ এৰিছে বাৰু এতিয়া গাইজ 4 বাজিব হৈছে আচলতে গাইজ মানে আজি মই ভিডিঅ'টো বনোৱাৰ বিশেষ কাৰণ হৈছে মানে গাঁৱৰ পৰিৱেশ মোৰ বহুত ভাল লাগে দুয়োফালে সেউজীয়া পৰিৱেশ ৰাস্তাটো ভালেই বাৰু আগতে ৰাস্তাটো ইমান ভাল নাছিলে এতিয়া বনাই দিলে দেখিছে আপোনালোকে এতিয়া চাওক মানে ইটা পৰা ৰাস্তা ভালেই মাজে মাজে অলপ এৰিছে বাৰু ইটাবিলাক বৰ ধুনীয়া লাগিছে কিন্তু দেই গাঁওখনলৈ সোমাই আহি কি কৰিছা ভাল নহয় আপোনাৰ অঁ ঠিক আছে ৰওক দেই এইফালে এখন দোকান দেখিছোঁ এয়া কুকুৰ কেইটামানো আছে চাইডত ছাগলীও আছে বাঁহ গছ কিন্তু তামাম আছে দেই বঢ়িয়া আৰু দোকান কেইখনমান পাইছোঁহি আৰু এয়া দোকান এখনৰ আগতে কেম্পত খেলি আছে আমাৰ ৰাইজসকলে
সুন্দর খুব সুন্দর অতিকৈ মনোমোহা আচলতে গাঁৱৰ যিটো পৰিৱেশ চাই বহুত ভাল লাগে অঁ এইটো পুলটোৰ ওপৰতে এইটো ভাগি গৈছে হয়তো অঁ এইটো কিন্তু সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত দিগদাৰ দেই বাঁহ গছে দেখিছোঁ গাইছ ধুনীয়া লাগিছে কিন্তু পৰিৱেশটো ৰৈছানে অঁ ভাল বাইদে অকল ৰৈছানে অঁ অঁ চাওক না গাইছ কিমান এটা ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে ঢকুৱাখানাৰ বিভন্তি বহিছা অঁ এখন স্কুল অ ছাগলী ক'ৰ পৰা আহিলে বজাৰৰ পৰা অঁ নাই হোৱা নাই হোৱা পাতচৰা পিঠিয়াল গাঁৱৰ নামঘৰ কৃষ্ণ গুৰুখিনি ইয়াৰে নে আপোনালোকৰ গাঁৱৰে নে অঁ ঘৰে ঘৰে থাকে নে নাই অঁ অঁ আজি নামঘৰত কিবা পাতিছিলে নেকি অ জেঠমহীয়া নাম লৈ আছে অ মাইনা নাতি কি নাম তোমাৰ কব পৰা হোৱা নাই নহয় এক বছৰ ন কি নাম তাই ছোৱালী নহয় জানো অঁ সুকন্যা ধুনীয়া নাম অঁ এই আইসকলৰ ওচৰৰ পৰা অহোঁ নমস্কাৰ কেনেকুৱা ভালনে আপোনালোকৰ অঁ আইসকলৰ নাম লৈ আছে এতিয়া মানে পিঠিয়াল গাঁৱৰ মাজত আছোঁ মানে পিঠিয়াল গাঁৱৰ নামঘৰ পাই গ'লোঁ এতিয়া আৰু এয়া আমাৰ বাইদেউসকলে চাহ বনাই আছে মানে জেঠমহীয়া যিটো নাম সেই নাম লৈ থকা হৈছে এতিয়া আইসকলে ভিতৰত নাম লৈ আছে ইয়াতে মানে মই এতিয়া সেৱা এটা লৈ যাম বুলি ভাবিছোঁ গাইছ আৰু গাইছ মানে প্ৰত্যেক বছৰে এই পিঠিয়াল গাঁৱৰ এই নামঘৰতে প্ৰত্যেক বছৰে পৰম্পৰাগতভাৱে ভগৱান শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ তাৰপাছতে ভাওনা তাৰপাছতে আৰু কি বিহু ন অঁ বিহু মানে বিহু বিহু মেলাও পাতে জাষ্ট তিয়াই লওঁ গাইছ এতিয়া গাইছ মানে মই ভিতৰলৈ সোমাই আহিলোঁ সেৱা এটা ল'বলৈ নামঘৰত আইসকলে নাম লৈ আছিলে জেঠমহীয়াৰ নাম আৰু সেয়া চাওক আপোনালোকে এয়া আইসকল ইয়াতে বহি আছে এয়া নাম সামৰিলে আৰু এতিয়া সেৱা এটা লৈছোঁ আইসকল মোৰ নাম হৈছে মনোজ চুতীয়া আৰু মোৰ ঘৰ হৈছে ঢকুৱাখানাৰ বালিগাঁও ঢকুৱাখানাৰ বালিগাঁও হয় মোৰ দেউতাৰ নাম হৈছে হীৰা চুতীয়া চিনি পাব হয়তো কোনোবা কোনোবাই তাৰপাছতে মোৰ এটা ইউটিউব চেনেল আছে ইউটিউব চেনেলটোৰ নাম হৈছে মোৰ নামতে আছে মনোজ চুতীয়া বুলি আছে আৰু মই মোৰ ইউটিউব চেনেলত প্ৰথমে মই ঢকুৱাখানাৰ কৃষ্টি সংস্কৃতি লগতে ঢকুৱাখানাত যিমান ঐতিহাসিক মঠ মন্দিৰ সত্ৰ দেৱালয় আছে সেইসমূহৰ ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰি আছোঁ আজি মই আহিলোঁ আপোনালোকৰ গাঁওখনলৈ আৰু আপোনালোকৰ গাঁওখন অকণমান দেখাবলৈ আহিছিলোঁ ভাইটি এটা সুধিছিলোঁ নামঘৰটো ক'ত আছে অলপ আগত আছে বুলি ক'লে তাৰপিছত মই সেইবাবে অলপ আগলৈ আহিলোঁ আৰু দেখিলোঁ যে এটা সুন্দৰ পৰিৱেশৰ মাজত আইসকলে নামঘৰত নাম লৈ আছে ভাবিলোঁ এটা সেৱাও লৈ যাওঁ গতিকেলৈ আপোনালোকৰ পৰা এটা আশীৰ্বাদ বিচাৰিছোঁ এতিয়া এয়া চাহ দিছে আৰু চাহটো খাই লওঁ ভাল লাগিছে আগবাঢ়ি যাবা হয় মানে তোমাক ভালেই লাগিলে ইয়াত অহাৰ কাৰণে কিন্তু তোমাৰ কাৰণে আজি দিনৰ শুভেচ্ছা ৰাখিলে জানো ভাল হৈ থাকে থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ বহুত বহুত ভাল লাগিলে আচলতে ঢকুৱাখানাৰ পিঠিয়াল গাঁৱলৈ আহি আৰু এতিয়া আপোনালোকৰ গাঁওখন আৰু অকণমান দেখাই দিওঁ দেখাই মেলি আৰু যামগৈ আৰু গাইছ মানে মোৰ লগত এই দাদাজনো আছে দাদাজনৰ নামটো কৈ দিয়কচোন ৰুদ্ৰদাস অঁ ৰুদ্ৰদাস ঠিক আছে এতিয়া মানে গাইছ মই পিঠিয়াল গাঁৱৰ নামঘৰটো কিমান চনত স্থাপিত হৈছিলে সেইটো মই আপোনালোকক দেখাই দিছোঁ ঠিক আছে এই আছক আপোনালোকে শ্ৰী শ্ৰী অনিৰুদ্ধায় নম বাটচৰা পিঠিয়াল গাঁৱৰ নামঘৰ স্থাপিত 1949 চনত ঠিক আছে গাইছ
ঠিক আছে গাইস এতিয়া অলপ আগলে গৈ আৰু ভিডিওটো হামৰিনি মাৰি দিম আৰু ফলে রাস্তাটো গাইস অলপ বেয়া দেই ফলে বহুত বেয়া গাইস বহুত বেয়া রাস্তা এটো তো রাস্তা ওহো এয়া হৈছে শিৱ মন্দিৰ গাইজ পিঠিয়াল গাঁও এয়া চাওক আপোনালোকে দাদা গৰু আনিলে অঁ দাদা তোমালোকে হেৰি কি মাছ চাছ নধৰা নেকি এইবিলাকত মাছ চাছ আছে নাই হে বৰশী বালে ওলাব চাগে হে এইডোখৰলৈকে নেকি অঁ ও এডোখৰ পানী আছে নি এতিয়া এই গাইজ মানে এই ভাইটি দুটাই মানে ইহঁতৰ গাঁৱৰ একেবাৰে সেই সীমালৈ মোক লৈ আহিলে গাইজ এতিয়া এয়া হৈছে গাইজ ঢকুৱাখনাৰ পিঠিয়াল গাঁৱৰ সেই সীমা একেবাৰে বৰ্ডাৰ হয় নাই ভাইটি অঁ বৰ্ডাৰ হয় এয়া বৰ্ডাৰ আৰু এই ঘৰকেইটা যে দেখিছে সেইকেইটা একেবাৰে লাষ্ট সীমা মানে সেইফালে আৰু ৰাস্তা নাই আৰু কোনো ধৰণৰ ৰাস্তা নাই সেই ঘৰকেইটা সেই সীমা তাৰপিছত এইখন পথাৰ এইখন চাওক এইখন হৈছে পথাৰ ধুনীয়াকৈ এয়া গৰু চৰি আছে তাৰপাছতে গাইজ মানে এইডোখৰত পানী জমা হৈ আছে মানে অঁ এই মানুহ কেইঘৰ মানুহ আছে বাৰু এইফালে পাঁচঘৰ অঁ গাইজ পাঁচঘৰমান মানুহ আছে কিন্তু সেই পাঁচঘৰ মানুহে আচলতে অলপ অসুবিধা হয় এইখিনিতে যিহেতু এতিয়া এই এনেকৈ এইডোখৰত যদি এটা পুল এটা হৈ গ'লহেঁতেন অলপ ভাল হ'লহেঁতেন হয় নাই বাৰু অহা যোৱা কৰিবলৈ অলপ সুবিধা হ'লহেঁতেন অঁ চাওক গাইজ অ' ভাইটি বৰশী পাইছে নে কি বৰশী পাতিছে গেলা বৰশী না ভাল বৰশী ঠিকে আছে মাছ লাগে নাই আনকালে হা এইয়া ভাইটি দুটাই মানে এইয়া বৰশী পাই আছে দেই ঠিক আছে বাৰু গাইজ আজি আহিলোঁ ঢকুৱাখনাৰ পিঠিয়াল গাঁৱলৈ আৰু গাইজ মানে মই কলেজৰ ভিডিঅ'বিলাক আপোনাক লোকক দিব পৰা নাই কাৰণ কৈছোৱেই যে বৰষুণ দি হৈ আছে এইকেইদিন এইকেইদিন মানে একেৰাহে বৰষুণ হৈ আছে আৰু আজি যিটো নিউজত দি আছে যে পাঁচদিন একেৰাহে বৰষুণ দিব সেইবাবে মানে আজিও ৰাতিপুৱাৰ পৰা বৰষুণ আৰু মানে 3 বজাতহে মানে বৰষুণ এৰিছে আৰু যেতিয়া মানে বৰষুণ এৰিব আগবেলাৰ ভাগত তেতিয়াই মই কলেজত গৈ আমাৰ টাউনৰ আশে পাশে যিকেইখন কলেজ আছে সেই কলেজৰ ভিডিঅ'বিলাক মই আপোনালোকক দিব পাৰিম ঠিক আছে আৰু আজি আহিছিলোঁ গাঁৱৰ পৰিৱেশ দেখাবলৈ আৰু গাঁৱৰ পৰিৱেশৰ ভিডিঅ' পাই থাকিব আপোনালোকে গতিকেলৈ এতিয়ালৈকে যদি আপোনালোকে মনুশ্ৰুতি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইবটো অতি শীঘ্ৰে কৰি ল'ব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি কিন্তু জনাবলৈ নাপাহৰিব গাঁৱৰ পৰিৱেশ যিসকলে ভাল পায় সেইসকলে লাইক কৰি শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত দেই গাইজ আৰু ভাইটি কিবা ক'বা নি এই ভাইটি দুটালৈ বহুত বহুত মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইহঁতি খুব ধুনীয়াকৈ মোক আজি ইহঁতৰ গাঁওখন দেখালে কি নাম আছিলে তোমাৰ ৰক্তিম হাজৰিকা ৰক্তিম হাজৰিকা তোমাৰ নামটো কি আছিলে পঢ়ি আছানে তুমি পিংকু আছে ক্লাছ টেনত তাৰপিছত ৰক্তিম আছে কি হ'ল ক্লাছ টেনত কোন স্কুল তুমি একে নে ঠিক আছে বাই বাই দি দিওঁ আৰু আজি হয়নে দি দিয়া বাই বাই দেই গাইজ পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত বাই বাই লাভ ইউ টেক কেয়াৰ